Madhurima. Agbarhaise Sunfresh Dairy Whitener. Scalp Plus Shampoo. Liya Agarbatti. Shaktihali aru Husta Shoriror Babe Ayurin Nutrigrain. TVS Apache RTR. Aru Cycle Pure Agarbatti. নমস্কার মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোক সকলোকে স্বাগতম জনাইছো প্ৰিয় দৰ্শক সদায় থকাৰ দৰে আজি আমাৰ হৈতে আছে এগৰাকী বিশেষ অতিথি আৰু আজিৰ অতিথি হৈছে 2014 বৰ্ষৰ নৰ্থ ইষ্ট ডিভা উইনাৰ আৰু লগতে ইণ্ডিয়াজ নেক্সট টপ মডেলৰ ফৰ্ষ্ট ৰানাৰ আপ জান্তি হাজৰিকা হয় জান্তিৰ বিভিন্ন এক্সপিৰিয়েন্সৰ কথা জানিম তেওঁৰ গুটি যাত্ৰাটোৰ বিষয়ে জানিম কিদৰে তেওঁ বিজয়ী হ'ল নৰ্থ ইষ্ট ডিভাৰ আৰু লগতে ইণ্ডিয়াজ নেক্সট টপ মডেলৰ কিদৰে তেওঁ ফৰ্ষ্ট ৰানাৰ আপ হৈ এতিয়া বৰ্তমান কি কি কৰি আছে সেই সকলো বিষয়ে আমি জানিম আৰু আপোনালোকেও যদি তেওঁৰ পৰা তেওঁৰ জীৱনৰ যিকোনো কথা জানিবলৈ বিচাৰিছে তেওঁ এক্সপিৰিয়েঞ্চৰ কথা জানিবলৈ বিচাৰিছে তেনেহ'লে দেৰি নকৰিব সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰ কেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেছ হৈ আছে এতিয়া আহক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ জান্তি অনুষ্ঠানটিলৈ বহুতো স্বাগতম জনাইছোঁ থেংক ইউ আৰু আমি প্ৰথমতে তোমাক শুভেচ্ছা জনাইছোঁ ভাল প্লেটফৰ্ম এটাত বা ইমান টাফ কণ্টেষ্টত তুমি ফাৰ্ষ্ট ৰানাৰ আপ হৈছা নিশ্চয় বিজয়ী হ'বলৈ আৰু ইচ্ছা আছিলে যদিও সেইখিনি পোৱাটোও একেবাৰে সৰু কথা নহয় খুব ডাঙৰ কথা কিন্তু আৰম্ভণি কৰিবলৈ বিচাৰিছোঁ 2014 বৰ্ষৰ পৰা কিদৰে নৰ্থ ইষ্ট ডিভাত আহিলা এই যাত্ৰাটো কেনেকুৱা আছিলে উইনাৰ হিচাপে হৈ কি কি শিকিলা আৰু কেনেকুৱা অভিজ্ঞতাটো কেনেকুৱা আছিলে সেই সকলো বিষয়ে জানিবলৈ বিচাৰিম মই ফেশ্বন ডিজাইনিং কৰি আছোঁ চ' তাত মই কলেজত মডেলিং কৰিছিলোঁ মোৰ মাৰ কাৰণে মই সদায় কওঁ মোৰ মায়ে মোৰ ইনস্পিৰেশ্যন হয় মোৰ মায়ে মোক ক'লে কি তই নৰ্থ ইষ্ট ডিভা ট্ৰাই কৰ এনেকৈ চ' আই ট্ৰাইড এণ্ড মোৰ একো নাছিলে কি মই জিকিব লাগে মই ভাবিছোঁ কি ঠিক আছে নিজকে অলপ গ্ৰুম কৰিম মই কাৰণ দেও এক্সপাৰ্টছ লাইক ফেশ্বন ইণ্ডাষ্ট্ৰী এক্সপাৰ্টছ আছিলে মাৰ্ক ৰবিনছন অলিচিয়া ৰাউট চ' আই ৱাজ লাইক অ'কে লেটছ ট্ৰাই গিভ এ ট্ৰাই চ' ট্ৰাই কৰাৰ পিছত ইট ৱাজ জাষ্ট ফৰ ওৱান উইক এণ্ড সেই ওৱান উইকত ইমান বস্তু শিকিছোঁ আমি ইমান বস্তু শিকিছোঁ লাইক ষ্টাৰ্টিং ফ্ৰম ফটো শ্বুটছ টু ৱৰ্ক ইমান ভালকৈ শিকাইছে আমাক দেন মোক উইনাৰ হিচাপে এনাউন্স কৰা গ'ল মই একচুৱেলি বিশ্বাস কৰিব পৰা নাছিলোঁ কি মই উইনাৰ হৈছোঁ মই এনেকৈ ষ্টেজত গৈ খাৰা হৈছিলোঁ অ'কে মোৰ নামটো এনাউন্স কৰিছে অ'কে আই এম দ্য উইনাৰ নাও তাৰপিছত মিছ ইণ্ডিয়া গ'লোঁ মিছ ইণ্ডিয়া যোৱাৰ পিছতো মোৰ ইমান প্ৰব্লেম ফেচ কৰিব পৰা নাছিলোঁ কাৰণ মই অলৰেডি ইমান গ্ৰুম হৈ গৈছোঁ নৰ্থ ইষ্ট ডিভাৰ পৰা কি তাত গৈ কিনি মই নাই মোক অলিচিয়া ৰাউট মেমে মানে এবাৰো কোৱা নাই কি আপকা ৱৰ্ক গন্দা হে মই ইমান গ্ৰুম হৈ গৈছোঁ অলৰেডি ইয়াৰ পৰা চ' সেইটো বহুত বেছি হেল্পফুল হৈছিলে মোৰ নৰ্থ ইষ্ট দিবৰ কাৰণে এণ্ড আই থিংক মই বহুত ভাল প্লেটফৰ্ম পাইছিলোঁ বিকজ আপুনি যদি গ্ৰুম নহয় কিনি যদি ক'ৰবাত এটা প্লেটফৰ্মত যায় নেশ্যনেল তেতিয়া মানুহে ক'ব কি এইটো গ্ৰুম হৈ অহা নাই এই এনেকুৱা বাট ইট ৱাজ এ ছাচ এ গুড প্লেটফৰ্ম নট ইজ এ মোক ইমান গ্ৰুম কৰি পঠাইছে কি কাৰো মানে একো নক'লে কি এই ভাল নহয় এণ্ড বিকজ অফ দেট আই বেগড টু অফ দ্য মষ্ট ইম্পৰ্টেণ্ট টাইটেলছ মিছ ফটোজেনিক আৰু মিছ ফেশ্বন আইকন আৰু সেই খুব ভাল পাইছিলোঁ আৰু মোৰ নাতাশা গ্ৰবৰ যোন আমাৰ মিছ ইণ্ডিয়া যোনটো আমাৰ ডিৰেক্টৰ হয় তাই তাই নিজে কৈছিলে কি you walk like a dream so hebu mane khub bhal mane a girl from northeast iman horu jaga pa goi tumi eku na jana tar goi kintu iman bhal bhal compliment paisa i think it was the best thing for me tar bisot এনেকৈ বেংগলৰ এজেঞ্চি আছিলে মডেলিং এজেঞ্চি প্ৰসাদ বিৰাপাহঁতক জইন কৰিলোঁ তাত বহুত কাম কৰিলোঁ মই ফেশ্বন শ্ব' কৰি থৈছিলোঁ আই ৱেণ্ট টু শ্ৰীলংকা কলম্বো ফেশ্বন শ্ব' কৰিছোঁ 2015 বহুত ভাল অপৰচুনিটি পাইছিলোঁ মই দেট ইজ গ্ৰাজিয়া কাৰ্বগল হাণ্ট এইটো এটা ইণ্টাৰনেশ্যনেল মেগজিন হয় তাত মানে আপুনি এজ এ কাৰ্বগল পাব তাত মই ছেকেণ্ড ৰাণাৰ পাইছিলোঁ চ' তাৰপিছত সেইটো কাৰণে মই লেকমি ফেশ্বনিক ৱৰ্ক কৰিলোঁ আই থিংক লেকমি ফেশ্বনিক ইজ ওৱান অফ দ্য বিগেষ্ট এচিভমেণ্টছ মই এতিয়ালৈকে পাইছোঁ ইন কেছ অফ ফেশ্বন যদি মই ক'ব যাওঁ চ' সেইটো মই ৱৰ্ক কৰাৰ পিছত মোৰ এক্সাম আহি গ'ল মই এক্সাম চেক্সাম দিলোঁ নিজৰ কাৰণ মায়ে বহুত বেছি চিৰিয়াছ আছিলে মোৰ এক্সাম দিব লাগিব তাই মই নাজানো চ' তাৰপিছত মই আহি গ'লোঁ তাৰপিছত কাম চলি আছিলে আস্তে আস্তে চ' মই দিছ ইয়েৰ জানুৱাৰীত মই মুম্বাই শ্বিফ্ট হৈছোঁ আৰু এতিয়া মই ওৱান অফ দ্য মষ্ট লিডিং ফেশ্বন এজেঞ্চি অফ ইউৰোপ যাৰ এটা এজেঞ্চি এটা এটা ব্ৰাঞ্চ ইণ্ডিয়াত আছে টি এফ এম ইণ্ডিয়া বুলি মই সিহঁতৰ লগত কাম কৰি আছোঁ আৰু ভালেই কাম কৰিছোঁ মানে যাৰ নাম মই দেখিছিলোঁ আগতে মেগজিনত বা ইউনো টিভিত দেখা পাওঁ সেইবোৰৰ লগত মই কাম কৰি আছোঁ আৰু ৰিচেণ্টলি মই এমেজন ফেশ্বন উইক এমেজন ডট ইনৰ ৱেব বেনাৰ কৰিছোঁ আৰু ৰিচেণ্টলি মই কমাৰ্চিয়েল এটা কৰিছোঁ সেইটো চাগে এতিয়া টিভিত আহিব আৰু দিৱালী আগে আহে মই ৰখি আছোঁ কেতিয়া আহিব সেইটো চ' য়েছ ভালে আছে মুম্বাইটো অভিয়াছলি ইমান ইজি নহয় কৰা বাট আই গেছ ইয়া ইটছ গয়িং গুড নাও চ' লটছ অফ গুড এক্সপিৰিয়েঞ্চ আৰু 2014ৰ যিটো নৰ্থ ইষ্ট ডিভাৰ যিটো জান্তি আছিলে আৰু এতিয়াৰ 2016ৰ জান্তিৰ মাজত কেনেকুৱা কেনেকুৱা ডিফাৰেঞ্চেছ আহিছে
পার্থক্য কেনকা কেনকা নিজে যেটু পরিলক্ষিত করা হয়েছে কেনকা কেনকা ধরনের পার্থক্য লাগা আছে 2014 যে সাব যায় আই ওয়াজ মোর অফ আ বিউটি কুইন কারণ মই অবভিয়াসলি বিউটি কনটেস্ট জিকি আইছো এণ্ড নাও আই হ্যাভ জাস্ট ডান ইন্ডিয়াজ নেক্সট টপ মডেল সো ইট ওয়াজ মোর অফ আ মডেল থিং সো চেঞ্জিং ইনটু আ মডেল বিং আ বিউটি কুইন ইজ big difference manhe koy ki it's all same but then noha beauty queen is something very different and being a model is something very different ki partheko ase the way you talk the way you dress up the way everything I mean kaam khine bo difference thake apni a model does only fashion work I mean only fashion work to me commercial bahut kam hai pae because your looks is like this it is I mean india je sabo ja jiman mane fashion model ase they all are dark dark brown I mean বহুত বেলেগ লুক হয় সিহঁতৰ মানে ইউনিক গৰ্জিয়াছ থাকে এণ্ড দেন ইফ ইউ গ' টু বিউটি কুইন প্ৰীতি বহুত ধুনীয়া দেখি ভাল লাগি যায় একদম মানে হাঁহি থাকিব এনেকুৱা সেনেকুৱা টাইপ বাট দেটছ দ্য ডিফাৰেঞ্চ আৰু বিউটি কুইন শ্বুড ন' হাউ টু টক মানে একদম ধুনীয়াকৈ একদম ছ'চিয়েলাইজ কৰিব লাগে ভালকৈ ক'ব লাগিব এণ্ড মডেল ইজ ছামথিং ইউ গ' ইউ ৱৰ্ক আপোনাৰ কাম হৈ গ'ল ইউ কাম বেক হোম দেটছ দ্য অনলি থিং ইটছ নট এ এটিটিউড বাট দেটছ হাউ ইট ৱৰ্কছ মুম্বাই টু এনেকুৱা চলি তুমি ৰাতিপুৱা 6টাত গৈছা তুমি তোমাক খানা দিব তুমি খানা টাইমত খালা তুমি কাম কৰিলা 7টাত খতম হৈছে তোমাক থৈ তোমাক যদি প্ৰব্লেম হয় তোমাক থৈ যাব আৰু মাজত মানে একো হেৰি নাই মানে তুমি চুপচাপ থাকা তুমি কথা পাতা নাপাতা দে ডোণ্ট কেয়াৰ বাট ইফ ইউ ভেৰি মাছ প্ৰফেচনেল ভেৰি প্ৰফেচনেল বাট দেন বিউটি কুইনটো প্ৰফেচনেল হয় বাট দেন সেইটোৱে মই ক'লোঁ আৰু বহুত লুকছৰ ডিফাৰেঞ্চ থাকে মানে দে ভেৰি প্ৰীতি কিউট মানে দেখিয়ে মানে প্লেজেণ্ট লুক থাকে এটা মানে দেখিয়ে মানে ৱাও ইমান ধুনীয়া চলে সেনেকুৱাতে লাগে মানে আৰু মডেলিং ইটছ লাইক ৱাও শ্বি ইজ চ' গৰ্জিয়াছ শ্বি ইজ চ' নাইচ এনেকুৱা মানে ইমান ধুনীয়া ফিগাৰটো ইমান ধুনীয়াটো ইমান ধুনীয়া চ' ইয়াৰ দেৰ ইজ এ লট অফ ডিফাৰেঞ্চ চ' তেতিয়া মই বহুত বেছি কেমেৰা কনচিয়াছ আছিলোঁ বাপৰে মই কেমেৰাৰ ওচৰত আহিলে মানে মোৰ মুখ চুখ বন্ধ হৈ যায় এনেকুৱা টাইপ মানে মই অ' মাই গড মই কি কৰিম এতিয়া এনেকুৱা টাইপ চ' নাও আই থিংক আই এম ভেৰি মাছ কমফৰ্টেবল উইথ ইন ফ্ৰণ্ট অফ কেমেৰা এণ্ড আই স্মাইল মই একদম স্মাইল কৰিব লৈছোঁ মই মিছ ইণ্ডিয়া যাওঁতে মোৰ বহুতে কৈছে ৱাই ডোণ্ট ইউ স্মাইল ৱাই ডোণ্ট ইউ স্মাইল হাঁহি দিয়ে অলপ চ' এতিয়া মই বহুতখিনি শিকিলোঁ ইণ্ডিয়াছ নেক্সট টপত একচুৱেলি বহুত বস্তু শিকিছোঁ মানে এক দুবছৰ মানে ভাবিছিলোঁ কি মই চব জানো মই অলৰেডি চব শিকি কৈছোঁ আই ডোণ্ট থিংক মডেলিংটো ইমান সৰু বস্তু নহয় বহুত ভাষ্ট হয় ইমান জলদি শিকিব নহয় মানে দেৰ আৰ চ' মেনি মডেলছ যোনে কিমান বছৰৰ পৰা কৰি আহি আছে এণ্ড দে ষ্টিল চে কি ইউ ন' আই হেভ টু লাৰ্ণ ম'ৰ চ' য়েছ মই বহুতখিনি শিকিলোঁ আৰু বহুত শিকিব আছে মোৰ নিশ্চয় বহুতো পাৰ্থক্য আহিছে আৰু বহুতো কথা শিকিবলগীয়া আছে কমপ্লেকশ্যনৰ কথা উল্লেখ কৰিলে আপুনি যে কমপ্লেকশ্যন ডাৰ্ক কমপ্লেকশ্যন বা অকণমান ফেয়াৰ কমপ্লেকশ্যন বা হোৱাইট কমপ্লেকশ্যন কেতিয়াবা নিজৰ কমপ্লেকশ্যন লৈ পেলাই কমপ্লেকশ্যন লৈ পেলাই কিবা কেতিয়াবা মনত কিবা সন্দেহ বা কিবা ভাৱ আহিছিলে নেকি আহিছিলে বহুত মই সৰুতে মই এইটো ষ্টৰি কৈছিলোঁ আই এণ্টিয়া ফাৰ্ষ্ট টাইম মই টিভিত কৈছোঁ এইটো কথা কাৰণ মই ভাবিছিলোঁ কি এইটো কথা কোৱাটো উচিত নহ'ব কাৰণ হৈছে কি মানুহে চাগে ভাল মানে পজিটিভ হিচাপে নল'ব পাৰে সেইটো কিন্তু তথাপিও যিবিলাক বা যিবিলাক ছোৱালীৰ কমপ্লেকশ্যনটো অকণমান ডাৰ্ক হয় কিন্তু মডেলিংটো কেৰিয়াৰ হিচাপে ল'বলৈ বিচাৰে তেওঁলোকে কি কৰিব লাগে বা তেনেকুৱা এক্সপিৰিয়েঞ্চটো বা মনলৈ কি কথা আহিছে তেনেকৈ মই এটা ইয়াত মই 2014 যেতিয়া মই ট্ৰাই কৰিছিলোঁ তেতিয়া মোৰ ইয়াৰ টীমৰ মানুহে কৈছিলে কি তুমি ইমান ডাস্কি হয় তুমি ইমান ব্ৰাউন হয় তুমি বহুত আগবাঢ়ি যাবা কিন্তু মোৰ ভয় লাগি আছিলে কাৰণ মই খুব কম ছোৱালী দেখিছোঁ বিউটি পেজেণ্টত এজনী ডাৰ্ক ছোৱালী জিকোৱা আই থিংক ইটছ দ্য ফাৰ্ষ্ট পেজেণ্ট ইন আছাম নৰ্থ ইষ্ট দিবা ডেট দে হেভ মেড আ ব্ৰাউন স্কিন গাৰ্ল উইন আ বিউটি কণ্টেষ্ট চ' মই ভাবিছিলো যে মই জিকিব নোৱাৰোঁ এইটো বিকজ আই এম ডাৰ্ক নট বিকজ আই এম আগলি বাট আই এম ডাৰ্ক ডেটছ হাউ ইট ৱৰ্কছ তাৰপিছত মই জিকাৰ পিছত য়েছ এতিয়া ইণ্ডিয়াছ নেক্সট টপ মানে কৰাৰ পিছত বহুত ছোৱালীয়ে মেছেজ কৰিছে মোক অ' মাই গড মই মানে মেছেজৰ মেছেজ পাই থাকোঁ মানে ইমান মেছেজ পাইছোঁ কি মই সিহঁতক ইনস্পায়াৰ্ড কৰিছোঁ সিহঁতি মানে বহুত ভাবি আছিলে কি দে শ্বুড জইন মডেলিং অৰ নট এতিয়া লাষ্টত গৈ মানে ইউ ন' দে থিংক ইউ নাই বা আপুনি ইমান ভাল কৰিছে উই আৰ চ' ইনস্পায়াৰ্ড আমি এতিয়া এইটো কৰিব পাৰোঁ সেইটো কৰিব পাৰোঁ এণ্ড দে ফিল কনফিডেণ্ট ইন দ্য স্কিন কালাৰ চ' য়েছ সেইবোৰ কৰি মানে বহুত ভাল লাগিছে আৰু যিমান আমাৰ অসমৰ চলি আছে যিমান ভাল ভাবিলা ব্ৰাউন স্কিন আছে তুমি তোমালোকে ভাবা চাগে নাই আমাৰ একো মানে স্ক'প নাই ফেশ্বনৰ বাট আই গেছ ইউ গাৰ্লছ শ্বুড কাম আউট নাও আই মিন ইটছ হাই টাইম ইউ জাষ্ট কাম আউট এণ্ড অলছ' ইটছ এ ৰিকুৱেষ্ট যোনবোৰ এক্সপাৰ্টছ হয় আমাৰ অসমৰ এক্সপাৰ্টছবোৰ কি ষ্টাৰ্ট গিভিং ৱৰ্ক টু দ্য ব্ৰাউন গাৰ্লছ I mean, I am not a racist. মই এনেকুৱা কোৱা নাই কি বগা ছোৱালী বেয়া দেখাত সেইটো কথা কোৱা নাই বাট দেন ইটছ টাইম নাও বাট কাম অন এতিয়া ডাৰ্ক ছোৱালী যদি ধুনীয়া হয় তাহাঁতক অলপ টাইম মানে দিয়া মানে চান্স দিয়া এবাৰটো চান্স দিয়া কি
she can prove herself. So yes, I hope aste aste ahi ase and I guess at a time what bhal hobo gesa nichay janti hazari karne snaru bahut ulabo na hoy jane aru india's next top modeler kotha ullekh korisa tate kenuka asile contest to kenuka asile working with Milind Suman so it's a good experience. Yes, amak one asile heti it was a surprise for us because they know ki Milind Suman sob solid lako mane ekdom mane thake mane wow he's so handsome type. Yeah. So ami maker umar aslo makeup bajuni aise I met someone I'm like bolo na kon aaya judge kon aaya to use ki nahi hum log nahi bolega theek ase kon aisle ami janim nichoy kei suspense to etia kon mane rakhi dio karon ta break eta luar khomoy hoyse video eta luar khomoy hoyse pyo dorkhok jantir khoi tari ami bahut kotha etia pati bole baki ase kintu ekhite khomoy hoyse somu banijik birotir birotir episode punor bhoti ahim sai thakibo Madhurima. পুনৰ স্বাগতম জনাইছো অনুষ্ঠানটিত আজি আমি কথা পাতি আছো 2014 বৰ্ষৰ নৰ্থ ইষ্ট ডিভাৰ উইনাৰ লগতে ইণ্ডিয়াৰ নেক্সট টপ মডেলৰ ফার্স্ট ৰানাৰ আপ জান্তি হাজৰিকাৰ হৈতে আহকৰ হৈতে পুনৰ কথা পাতো সো কোন আহিছিলে লক কৰিবলে জাজ হিচাপে আমি গম্পৰ আছো সো বেকষ্টেজ গৈছো তেতিয়া লগে গম্প নাই আমি তো সৰি আমি ৱক কৰিছো আমি ৱক কৰি কিনে আমাৰ আছিলে কি তুমি ফ্ৰন্ট ফেস কৰিবা দেন ইউ ফেস টু দা জাজেস আমি ফ্ৰন্ট ফেস ধুনিয়াকে পোষ্ট কৰিছো নে কৈ দেন ৱেন ইউ ফেস দা জাজেস উই কুড সি মিলিন এণ্ড আই ৱাজ লাইক okay, oh expression God. Change over. I'm like, oh no, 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 no. I have to give my expression again. I'm like, okay, I know you're here. I'm going to suit me as a okay. I'm going to talk about you. I'm going to talk about you. I'm going to talk about you. You know who came? Like, who? Milind Suman. So, oh my God. So, boy, I'm going to talk about you. Oh my God. Oh my God. I'm going to talk about you. So, I'm going to judgment delay. And he complimented on my skin color. Like, you have very great skin color. So, I'm very good. And our harness challenge asile so bahut black black challenge paisu ami yat and I think hekini challenge sake iman ami kora pisu sake I think ami iman groomed hoisu itia aur experts bilake ama iman kini mane judgement koise ki you know you should pose like this apna expression enuka hobo lage enuka hobo lage so I think eta iman kini grooming hol ki eta next time mane at least all of kaam hobo I won't say ki I will give my 100% but at least out of 100 I will be able to give my 60% out of that so yes in all bahut bhal friends banaisu moi alom jhagra sagra hoisile but it's okay contest to kenuka asile ko contestant kenuka asile ko model black kenuka asile kenuka tough competition kar pra asile tough competition sor pa asile because last time them asilu everyone was very like a simple girl mane normal ane kasle mane modeling kita karne ebar je gosu and I was like oh my god I know everyone mane ejni eta soli nuka no hoy ki mo industry dekha nai eta lage mumbai sobe kaam korise mumbai industry mane eta lage and I was like oh my mo ki oi su yaar mo sob dekhun yaar kaam kori thise yate and bahut soli miss india pa aisile already aro sobse tough condition competition ko bole kole mo kom nilam ta height dekhi mo ekdom 6'1 and I'm like मैं कैसे तू कहाँ से आई है तू इंडिया की है ना यानी कि मैंने बार लेके हाँ यार मैं इंडिया की हूँ ऐसा ऐसा हो गया ऐसा हो गया मैंने ठीक है तार ताई जो नहीं असली है आरु मौजूद को बोले जो आई थिंक शिवमिता ताई जो सेकंड रनर अप है ताई असली बिकॉज़ ताई बहुत एक्सपीरियंस है शी इज बीन वर्किंग इन द इंडस्ट्री फ्रॉम लास्ट 6 years सो आरु जो सोलह इसलिए हमार मणिपुरी सोलह है किंतु अखमार गुवाहाटी असली ताई राजेश्वरी ताई लुक्स तो इमान इंटरनेशनल है मैंने তাক কোন দেখি নকয় কি তাই মানে ইন্ডিয়ান ছোৱালী হয় নৰ্থ ইষ্টৰ ছোৱালী হয় তাই দেখি ডাইৰেক্ট কবি কি শ্বি ইজ এছিয়ান লুকিং আই মিন আউট অফ ইণ্ডিয়া সো আই গেছ দিছ থ্ৰী আৰ দ্য গাৰ্লছ মানে বহুত কম্পিটিশ্যন আছিলে আৰু মোৰ বাট মোৰ ফ্ৰেণ্ড আছিলে কিন্তু ঠিক আছে হ'ব বাট দেন কম্পিটিশ্যন ৰাখিছোঁ সিহঁতৰ লগত মানে এনেকুৱা টাইপ বিকজ অভিয়াছলি তুমি যাৰ লগত ভাবা ন' মেটাৰ ইটছ ফ্ৰেণ্ড অৰ ছামথিং যদি ভাবা কি কম্পিটিশ্যন তাৰ লগত কম্পিটিশ্যন কৰিলেহে তুমি আগবাঢ়ি যাবা বা শিকিবা কিবা তুমি যদি গম পোৱা কি মোৰ কম্পিটিশ্যন নহয় তাৰ লগত কম্পিটিশ্যন কৰি লাভো নাই তোমাৰ So yes, it's tinju logot mo competition asile aru. Aru memorable moment ba memorable part to ki asile contestor. Memorable jitu ki tiao paharibo noar. Memorable bahut khini ase amar edin
আমাৰ এটা হেৰি আছিলে এটা চেলেঞ্জ আছিলে আমাৰ ইণ্ডাষ্ট্ৰি এক্সপাৰ্টছ প্ৰেছ আছিলে কাষ্টিং বুলি কয় সেইটো গোচি বুলি তাত তাৰ আগ চেলেঞ্জত মই বহুত বেয়া কৰিছিলোঁ মই বটমছত আছিলোঁ চ' মই বহুত কান্দিছিলোঁ সেইদিনাখন তাৰ নেক্সট টাইমত মই নিজৰ চব দিলোঁ ৰাতি আহি কিনি আমি 3:00 বজাত কোনো শোৱা নাই আমি কোনোৱে শোৱা নাই কিনো হ'ল আমাৰ ছোৱালীজনীৰ গাটো বেয়া হৈ আছে আমি এতিয়া শুব দিয়া নাই মোৰ সেইদিনা শুব নিদিওঁ তোক মই আমি আমি নাচিম গানটো লগাইছোঁ লগাই কিনি নাচি বাগি আমি 3:00 ষ্টাৰ্ট কৰিছোঁ আমি 6:00 শুইছোঁ নাচি নাচি ইমান আমি নাচিছোঁ মানে তাৰপিছত 6:00 বজাত আমাৰ মেইল আহিছে স্ক'ৰিং স্ক'ৰিং কি তোমাৰ ইমান স্ক'ৰিং আৰু মই সবচে হায়েষ্ট স্ক'ৰ কৰিছিলোঁ তাৰপিছত আকৌ নাচিছোঁ আমি আমি নুশুলোৱে মানে আমি চাই নেক্সট টাইম কৈছে কি তোমালোকে আগ এদিনা সুজা হোৱা কিয় হে আমি কৈছে কি হামলোক পুৰা ৰাত ডান্স কিয়া এনেকুৱা ডাঙৰ এনেকুৱা বেয়া নাচিছোঁ ন আমি গোটেই হোৱা মানে ইমান বেয়া নাচিছোঁ মানে মানে অৱস্থা বেয়া গৈছে আমাৰ কেমেৰামেনবোৰ আছিলে তোমালোক কিয় কৰ ৰা আমি হামলোক নাচ ৰা কিয় কি হামলোকো সোনা নি হে হামলোক এছে ভি জল্দি জাগ নাই তো হামলোক সোয়েঙ্গে নে হামলোক নাচেঙ্গে আৰু মেমৰেবল ডে একচুৱেলি আই থিংক সদায় আছিলে বেয়া মেমৰেবল ডে আছিলে ৰাজীশিৱ ৰাজেন্দ্ৰখন মই বহুত বেয়া লাগিছিলে মই ইমান কান্দিছোঁ মই ভাবিছিলোঁ কি প্লিজ কিবা এটা কৰি কিনি তাইক লৈ আনো কাৰণ তাইৰ লগত মোৰ বহুত ভাল আছিলে বহুত বেছি ভাল আৰু আমি আমাৰ ফোন লৈ লয় মা বাপাখন ঠাইৰ কাৰণে আৰু ভাল আৰু ফোন চোন লৈ লয় মা আমাৰ মাহঁতৰ লগত কথা পাতিব টাইপে আৰু এটা যদি ভাল ফ্ৰেণ্ড থাকে আপোনাৰ আপুনি মেণ্টেলি বহুত ষ্ট্ৰং থাকে তো মোৰ এইটো চিন্তা লাগে তাই যদি গুচি গ'লে মই মেণ্টেলি বহুত বেছি উইক হৈ যাম চ' বহুত কান্দিছিলোঁ মই মই একদম মন যোৱা নাছিলে তাই যাবলৈ এটা চাৰ্ট কিন্তু উই হেড চাম গুড টাইম টুগেডাৰ সেইদিনাখন আৰু দুদিন তিনিদিন আছিলে তাৰপিছত আৰু মই ঠিক আছে হ'ব দে থাকি যাম আৰু তাৰপিছত তই তাই খালী তাই কৈছে মই ওলাই গ'লো একো নাই তই জিকি আহিবি কিন্তু দেই কিবাটো লৈ আহিবি কিন্তু মোৰ কি হ'ব হ'ব তোৰ কাৰণে মই জিকিম হ'ব দে এনেকৈ তাই চ' ইয়াৰ এইটো হৈছে গুড এক্সপিৰিয়েঞ্চ আমি আৰু বহুতো কথা পাতিম জানিম আৰু অভিজ্ঞতাৰ বিষয়ে কিন্তু পুনৰ বিৰতিয়ে তালৈ লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমুৱতি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা পিছত মাধুৰিমাৰ সেই অংশলৈ স্বাগতম জনাইছোঁ আৰু আমি আজি কথা পাতি আছোঁ ইণ্ডিয়াজ নেক্সট টপ মডেলৰ ফাৰ্ষ্ট ৰানাৰ আপ জান্তি হাজৰিকাৰ সৈতে আহক তাৰ সৈতে পুনৰ কথা পাতোঁ চ' জানিলোঁ বহুতো কথা এক্সপিৰিয়েঞ্চৰ কথা জানিলোঁ আৰু য'ত ফিমেল বহুকেইজনী থাকে ত' তাত গচিপিঙো হয় GLSEও হয় মাৰ্ক স্ক'ৰৰ ওপৰত লৈ পেলাই হায়েষ্ট মাৰ্ক লোৱেষ্ট মাৰ্ক গতিকে তেনেকুৱা কি আছিলে বহুত আছিলে বাপৰে বহুত ঝগৰা হৈছিলে আমি ছেকেণ্ড দিনা নে থাৰ্ড দিনাখন গৈয়ে আমাৰ ঝগৰা হৈছিলে ৰিজনটো মই গম নাপালোঁ এতিয়ালৈকে গম নাপালোঁ ৰিজন কি আছিলে দ্য অনলি থিং সুমিতা বুলি ছোৱালী আছিলে তাই কলকাতাই আছিলে তাই এইফালে ক'ত মাৰি আছে হাত চাত মাৰি আছে চিঞৰ বহাৰ কৰি আছে এইফালে যদি কলকাতা ছোৱালী আছিলে পলি বুলি তাই ঝগৰা লাগি আছে মই আমি ফচি আছোঁ আমি কি কৰোঁ যাওঁ হেল্প মানে আমি যাওঁ সোমাওঁ নে ঝগৰাত নোসোমাওঁ তাৰপিছত মই ৰাজিছি নালাগে নেকি আমি গুচি আহোঁ নেকি আমি যাওঁ ৰুমত যাওঁ বোলে এনেকুৱা গেম ছেফ গেম লাইক নাই আমি এইবোৰ পৰাত নাই এইবোৰ হেৰি চাত আৰু আৰু আছিলে জেলিচি বহুত আছিলে আমাৰ মেইনলি সুমিতা আৰু পলমি যে ক'লো কৰিব বহুত জেলিচি আছিলে আমাৰ ইহঁতৰ মাজত মানে অ' মাথাটো গৰম হৈ গৈছিলে আমাৰ এনেকুৱা মানুহেই হৈ গৈছিলে আমাৰ তাৰপিছত আৰু জেলিচি গেম বুলি নহয় কেতিয়াবা কেতিয়াবা লাগি গৈছিলে আমাৰ কি এই ইমান ভাল কৰা নাই এই কিয় ভাল মাৰ্কছ আছে ঠিক আছে ইটছ এ পাৰ্ট অফ কম্পিটিশ্যন আজি এই ভাল কৰিছে কালি মই ভাল কৰিম সেনেকুৱা টাইপ চ' জেলিচি বুলি সেনেকুৱা একো নাছিলে লাষ্টত যেতিয়া একদম এণ্ড হৈ গৈছিল তেতিয়া মানে চব কম্পিটিশ্যনটো মানে ঠিক আছে আমি 5 মানে আছোঁ 6 মানে আছোঁ এতিয়া আৰু ঝগৰা কৰি কি কৰিম চ' ইয়াত তেতিয়া বহুত ভাল হৈ গৈছিলে কিন্তু প্ৰথমতে মানে অলপ প্ৰব্লেম হৈছিলে আৰু মানে জেলিচিটো আছিলে অলপ এইটো সেইটো গ্ৰুপ এইটো গ্ৰুপ গ্ৰুপিং গ্ৰুপিজম হৈ গৈছিলে বহুত বেছি আমাৰ নৰ্থ ইষ্ট ইষ্ট নৰ্থ ইষ্টৰ এটা গ্ৰুপ হৈ গৈছিলে আৰু এইফালে বাকী মুম্বাই দিল্লী বাকী যোন আছে সিহঁতৰ এটা গ্ৰুপ হৈ গৈছিলে চ' সেইটো হ'বই অৱিয়াছলি নৰ্থ ইষ্ট নৰ্থ ইষ্ট থাকিব বাট দেন এট লাষ্ট যেতিয়া ছোৱালীবোৰ কমি গ'ল তেতিয়া আৰু এটা গ্ৰুপ হৈ গ'লো আৰু এক দুচৰিকৰ মানে হেল্প কৰা ষ্টাৰ্ট কৰিলোঁ আমি নিশ্চয় এতিয়া ফিউচাৰ প্লেনবিলাক কি নিশ্চয় এণ্ডৰ্চমেণ্টবিলাক আহিব অফাৰবিলাক আহিব চ' ফিউচাৰ প্লেনবিলাক কেনেকৈ কৰা আছে এতিয়া ফিউচাৰ প্লেনিংটো মইতো এতিয়া ক'লোঁ যে এজেঞ্চিৰ লগত আছোঁ GFMৰ লগত চ' সিহঁতৰ লগত কাম কৰি আছোঁ আৰু এণ্ডৰ্চমেণ্ট সেনেকৈ এতিয়া গুৱাহাটীত আহিছে দুটামান কিন্তু মই চাগে এইটো নৱেম্বৰ ডিচেম্বৰত হ'ব আৰু চাওঁ মই এতিয়া যিমানখিনি পাওঁ সিমানখিনিয়ে কৰিম আৰু চাওঁ ভালে ভালে গৈ আছে সেনেকৈ গৈ থাকোঁ সেইটোৱে মই আশা কৰিছোঁ আৰু মোৰ ফিউচাৰ প্লেনিং ক'বলৈ গ'লে এটলিষ্ট
আফটাৰ টু ইয়াৰ্ছ ইমান জলদি মই যাব নোৱাৰো, টু ইয়াৰ্ছৰ পিছত মই ইণ্টাৰনেশ্যনেল যাব বিচাৰিম, তাৰ আগত যদি হয় আৰু ভাল। এক্টিঙৰ কথা কিবা ভাবিছা? এক্টিং সেনেকৈ ভবা নাই, মই এতিয়া ফেশ্বন যেতিয়া কৰি আছোঁ মই দুটা বস্তুত মাথা খটাব বিচৰা নাই, মই এটা যদি বিচাৰিছোঁ সেইটোৱে কৰিছোঁ। এতিয়া বহুত বস্তু শিকিব আছে মানে ক'লোঁ মই ফেশ্বনত, কৰাৰ পিছত চাগে যেতিয়া মই ভাবোঁ কি এতিয়া টাইম হয় শিকা, কাৰণ আপুনি থিয়েটাৰ যাব লাগিব, আপুনি এক্টিং শিকিব লাগিব, চ' এতিয়া গম পাম কি ঠিক আছে এতিয়া মোৰ টাইম হৈছে শিকা, তেতিয়া চাগে মই চেকেই কৰিম চাগে, বাট মানে মাথাত মানে থটটো নাই মানে মোৰ এক্টিং কৰাটো ইমান। নিশ্চয়। আৰু যিসকলে এনেকুৱা ধৰণৰ কেৰিয়াৰ ল'বলৈ বিচাৰে, ছোৱালীবিলাক আহিবলৈ বিচাৰিছে, যাবলৈ বিচাৰিছে মডেলিঙক বা এইটো লাইনটো ল'বলৈ বিচাৰিছে, তেওঁলোকক কি এডভাইচ কৰিবা তোমাৰ ফালৰ পৰা? এডভাইচ হ'ব কি ইয়াত ইয়াত গুৱাহাটীত হিচাপে এজেঞ্চি নাই, মোৰ প্ৰপাৰ চেনেলটো বা প্ৰপাৰ এজেঞ্চি এটা খুলিব লাগে, সেইটো মইতো ক'ব নোৱাৰোঁ ছোৱালীবিলাকক কি এজেঞ্চি খোলা। আই ফিল আই মানে বিচাৰিছিলে কি এজেঞ্চি এটা খুলিলে ভাল আছিলে, বাট দেন যদি খোলাও নাই তুমি এটলিষ্ট যোনবোৰ ইয়াত আছে ফেশ্বন কৰিঅ'গ্ৰাফাৰ বা ফেশ্বন ডাইৰেক্টৰবিলাকৰ লগত লগ কৰা, সিহঁতৰ পৰা অলপ গ্ৰুমিং লোৱা। দে আৰ চ' মেনি পিপল লাইক প্ৰশান্ত ঘোষ, সন্দীপ চৰিয়ান, সিহঁতৰ মডেলছবোৰ বহুত ভাল কৰি আছে, চ' সিহঁতৰ পৰা শিকা। নিশিকি একো কাম নকৰিবা, কাৰণ নিশিকি যদি তুমি কাম কৰা, কাৰণ মানুহ এটা কথা কয় ফাৰ্ষ্ট ইম্প্ৰেশ্যন ইজ আ লাষ্ট ইম্প্ৰেশ্যন, তোমাৰ যদি ফাৰ্ষ্ট ইম্প্ৰেশ্যনটো ভাল নহয় মানুহে তোমাক, তুমি ভাল লাইফত যদি ভালো কৰা ন তোমাক বেয়া বুলি ক'ব, ঐ এজনী দেখিছিলোঁ মই সেইদিনা ফাৰ্ষ্টত বহুত বেয়া ৱৰ্ক কৰিছিলে। চ' আই ফিল গ্ৰুম ইয়ৰ চেল্ফ, ভালকৈ ৰিচাৰ্চ কৰা। মডেলিং ইজ জাষ্ট নট এবাউট ফেম, বহুতে মই দেখিছোঁ এনচাৰ দিয়া মই বিউটি পাৰ্জেন্ট যাম, আই ৱান্ট টু ডু, আই ৱান্ট টু বি এ মডেল বিকজ আই ৱান্ট টু বি ফেমাছ, আই ৱান্ট টু গেইন চাম ফেম, ন' ইটছ নট এবাউট দেট। তুমি কৰি ভাল পাব লাগিব, তুমি এটা কাম যেতিয়া কৰা তুমি কৰি ভাল সুখ পাব লাগিব তুমি সেইটো কৰি। চ' ভাবি চাবা কি তুমি কৰিব পাৰিবা নে নোৱাৰা, আৰু গ্ৰুম ইয়ৰ চেল্ফ, তুমি যদি অলপ যদি হেল্ডি হয় অলপ পাত অলপ খীনাই লোৱা, মই কোৱা নেকি একদম খীনাই হেৰি কৰা, ভাত চাত নাখাই হেৰি কৰা, নো ডোণ্ট ডু ডেট, মই সেইটো নিজে নকৰোঁ, অলপ খীনাই মেলি অলপ হিলছত অলপ ৱাক কৰা শিকা অলপ, দেন ইউ ট্ৰাই, আই থিংক দ্য বেষ্ট থিং টু গেট ইন টু মডেলিং ইজ টু ট্ৰাই ফৰ এ পেজেণ্ট, তুমি পেজেণ্টত ট্ৰাই কৰা, তাত তুমি আৰু ভালকৈ গ্ৰুম হোৱা, তাত মানুহ লগ পাবা, তুমি ফেশ্বন এক্সপাৰ্টছ লগ পাবা, সিহঁতৰ লগত কাম কৰা, কাম কৰাৰ পিছত তোমাৰ যদি ভাবা কি না ইটছ টাইম ফৰ মি টু গ' আউট অফ আসাম, দেন ইউ কেন গ' আউট অফ আসাম। নিশ্চয়, গতিকে অপৰচুনিটিজ বহুত আহিব, নিজকে গ্ৰুম কৰাৰ প্ৰয়োজন আৰু ভাল এটা ভাল পথত যোৱাটো প্ৰয়োজন, নহয় জানো লাইনটো ছিলেক্ট কৰাটো প্ৰয়োজন। আমাৰ হাতত সময় নাই, অনুষ্ঠানটিলৈ আহিলে আৰু বহুতো কথা জনালা, তাৰ কাৰণে ধন্যবাদ জনাইছোঁ, আৰু নিশ্চয় ফিউচাৰৰ কাৰণে ভৱিষ্যৎ জীৱনৰ কাৰণে বহুতো শুভেচ্ছা থাকিলে। থেংক ইউ। প্ৰিয় দৰ্শক, এয়া আছিলে জান্তী হাজৰিকা, নিশ্চয়কৈ তেওঁৰ পৰা আপোনালোকে তেওঁৰ জীৱনৰ বহুতো কথা আজি জানিবলৈ পালে বুলি আশা ৰাখিছোঁ। পিছে অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল, মই ৰেখাই এইখিনিতে সামৰণি মাৰিব লাগিব, আজিলৈ এইখিনিতে এৰিছোঁ, ধন্যবাদ। মাধুৰিমা আগবঢ়ালে সানফ্ৰেছ ডেইৰি হোৱাইটনাৰ, স্কেল্প প্লাছ শ্বেম্পু, লিয়া আগৰবাতি, শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, টিভিএছ আপাচী আৰটিআৰ আৰু চাইকেল পিয়'ৰ আগৰবাতি।